বিজেপিয়ে লগ নিদিয়ে সন্মুখত এতিয়া প্ৰত্যাহ্বানৰ এখন পাহাৰ যি পাহাৰ পাৰ হোৱাটো কঠিন হ'লেও অসম্ভৱ নহয় বিফলতা মানেই ২৬ৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ হাতত ধৰি দিছপুৰীয়া হোৱাৰ স্বপ্ন ভংগ সিদিনালৈ বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ অংশীদাৰেৰে শাসনত থাকি আত্মবিশ্বাসৰ তোলাচনীত আত্মসন্তুষ্টিৰ গাথা গাঁঠি গদগদ হৈ থকা অসমৰ পুৰণি আঞ্চলিক দল অসম গণ পৰিষদৰ বুকুখন মুখ্যমন্ত্ৰীৰ এটা ঘোষণাৰ পাছতে এতিয়া চেৰেংকৈ কঁপিবলৈ ধৰিছে সমষ্টি পুনৰ নিৰ্ধাৰণত আটাইতকৈ বেছি ক্ষতিৰ সন্মুখীন হৈও মিত্ৰতাৰ বাবে মৌনব্ৰত পালন কৰিবলৈ বাধ্য হোৱা অসম গণ পৰিষদৰ নেতা মন্ত্ৰীসকলৰ বডি লেংগুৱেজো হতাশ ৰাজনীতিকৰ দৰেই হৈছে তথাপিও সকলো পাহৰি পঞ্চায়ত নিৰ্বাচনত বন্ধু বিজেপিক প্ৰমাণ দেখুৱাব খুজিছে হাতীৰ শক্তি এতিয়াও অসীম গতিকে আওকাণ নকৰিবা এতিয়া উভতি গৈছো কেইটামান দিনৰ আগলৈ সহযোগী দলসমূহক প্ৰেছাৰত ৰাখি সিদিনা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল পঞ্চায়ত নিৰ্বাচনত বিজেপি অকলেই অৱতীৰ্ণ হোৱাৰ কথা তাৰ পাছতেই আবতৰীয়া খদমদম বাঢ়িছিল আমবাৰীত ১৬ৰ পৰাই নিৰ্বাচনসমূহ মিত্ৰতাৰ সুবাস লৈ পাৰ কৰা অগপই এইবাৰ অকলেই খেলিবলৈ বাধ্য পঞ্চায়ত নিৰ্বাচন অতদিনে মিত্ৰতাৰ ধৰ্ম পালন কৰি বিজেপিয়ে সংকুচিত কৰি অনা ক্ষেত্ৰখনৰ সলনি পুনৰ সমগ্ৰ অসমতে এটা বহল মন লৈ পঞ্চায়তত যুঁজিব অসমৰ আটাইতকৈ পুৰণি আঞ্চলিক দলটোৱে পিছে এই পঞ্চায়ত নিৰ্বাচনেই হ'ব অসম গণ পৰিষদৰ বাবে ছেমি ফাইনেল পঞ্চায়ত নিৰ্বাচনত ফলাফল বেয়া মানি ২৬ত পদুমৰ পাহিত ধৰি হাতীৰ দিছপুৰ যাত্ৰাৰ স্বপ্নভংগ সেয়ে দলটোৰ বৃদ্ধি পাইছে তৎপৰতা দীৰ্ঘদিনে বিজেপি মিত্ৰজোঁটত থাকিও বিভিন্ন প্ৰান্তত উচন হৈ পৰা সাংগঠনিক ভেটি পুনৰ ঠন ধৰি উঠাবলৈ আমবাৰীত বহিছে ইখনৰ পিছত সিখন বৈঠক বৰ্তমান ৯জন বিধায়ক লৈ শাসনত থকা দলটোৰ ভৱিষ্যত কি তাক লৈ ভিতৰচৰত চলিছে পৰ্যালোচনা ৯ বিধায়কৰ ইতিমধ্যে এজন দিল্লীলৈ যোৱাৰ পাছত বঙাইগাঁও উপনিৰ্বাচনক লৈ বিমূৰত পৰিছে নেতৃত্ব কিয়নো জন্ম লগ্নৰে পৰা অগপৰ দখলতে থকা সমষ্টিটো ২৬ত মিত্ৰতাত থাকিলে যিকোনো প্ৰকাৰে বিজেপিয়ে নিজৰ দখললৈ নিব বুলি আগলি বতৰা পাইছে আমবাৰীয়ে সেই উপনিৰ্বাচনত সমষ্টিটোত দীৰ্ঘকালৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ আত্মীয়কেই ৰণত নমাই ২৬লৈ এৰিব খুজিছে অগপই স্বস্তিৰ নিশ্বাস বিপৰীতে ইতিমধ্যে প্ৰদীপ হাজৰিকাৰ সমষ্টি আমগুৰি বিলুপ্তি ঘটোৱা হৈছে দেৰগাঁও সমষ্টি অনুসূচিত জাতিৰ বাবে সংৰক্ষিত কৰা হৈছে পশ্চিম গুৱাহাটীসহ কেইবাটাও সমষ্টিৰ নামেই সলাই পেলোৱা হৈছে গতিকে ৯টাৰ পৰা গৈ ২৬ৰ বিধানসভা নিৰ্বাচনত যদিও বা মিত্ৰতা হয় অগপৰ জুলুঙাত কেইটা সমষ্টি থাকিবগৈ তাৰ কোনো নিশ্চয়তাই নাই দুটা কাৰ্যকালৰ মিত্ৰতাৰ উপহাৰ হিচাপে বিজেপি দিয়া হতাশা আৰু পৰিস্থিতিয়ে নেতৃত্বৰ মনলৈ নমাই অনা সংশয়ে এতিয়া ভৱিষ্যতৰ দুচিন্তাত অতি সংগোপনে আৰু সচেতনতাৰে খোজ দিবলৈ বাধ্য কৰাইছে অসম গণ পৰিষদৰ নেতৃত্বক আনহাতে ৰাজনৈতিক বিশেষজ্ঞসকলৰ মতে যদিহে পৰিস্থিতিয়ে কিঞ্চিত সুযোগ দিয়ে তেন্তে কা আন্দোলনৰ সময়ৰ দৰেই ৰাইজৰ আৱেগ জিকি যিকোনো মুহূৰ্ততে অগপই ত্যাগ কৰিব পাৰে দিছপুৰীয়া মিত্ৰতা